ঠাইত ৰবিন আৰু জয়ন্ত নামেৰে দুজন বন্ধুৱে একেলগে বাস কৰিছিল। তেওঁলোক দুজন এজন ঠিকাদাৰৰ তলত ৰাজমিস্ত্ৰী হিচাপত কাম কৰিছিল। এদিনাখন তেওঁলোকক মেনেজাৰে মাতি ক'লে, ৰবিন, জয়ন্ত, এয়া লোৱা তোমালোকৰ এই মাহৰ মজুৰি। ধন্যবাদ ছাৰ। তোমালোক দুটাৰ কাম ছাৰে বৰকৈ শলাগিছে। আমাৰ ক্লায়েণ্টসকলেও তোমালোকৰ কাম বৰ ভাল পাইছে। থেংক ইউ ছাৰ। বুজিছা, ছাৰে কৈছে অহা মাহৰ পৰা তোমালোকৰ দৰমহা ইনক্ৰিমেণ্ট কৰিবলৈ 3,000 টকাকৈ তোমালোক দুটাক এতিয়া বঢ়াই দিয়া হ'ব। গতিকে এতিয়াৰ পৰা আৰু ভালকৈ কাম কৰিবা। হ'ব ছাৰ, আপুনি একদম নিশ্চিন্ত থাকক। আমি সদায় ভাল কাম কৰিবলৈকে চেষ্টা কৰি থাকোঁ আৰু আগলৈকো সদায় ভাল কাম কৰিবলৈকে চেষ্টা কৰি যাম। হয় ছাৰ, মই সদায় মোৰ বেষ্টখিনি দিয়েই কাম কৰোঁ। কামৰ সময়ত কাম বছ। ঠিক আছে, সেইকাৰণেতো তোমালোক দুটাৰ দৰমহা বঢ়োৱা হৈছে। হয় ছাৰ। পইচা পাই ফূৰ্তিতে ৰবিনক লৈ জয়ন্ত বজাৰত সোমাল। হেৰা, মাছ কি দামত বিকিছা? আপুনি কি মাছ ল'ব দাদা? এই ডাঙৰ বাহুটোৰ কি দাম? 500 টকা কেজি দাদা। ইমান নিদিওঁ। লওক দাদা, 480 টকা ল'ব। নাই, ইমান নিদিওঁ, 400 টকা লোৱা। নাই দাদা, ইমান কমাব নোৱাৰি, 450 টকা দিয়ক। কেজি দিম কওক। 1 কেজি দিয়া, 1 কেজি। হ'ব দাদা। ঐ, তই নলও নেকি? দাদা লওক, আপুনি 1 কেজি লওক, কমাই ধৰিমতো দাদা। ভাল মাছ, বজাৰত ঘূৰিলে এনেকুৱা মাছ নাপাব। এই নাই, মোক নালাগে, মই মাংসহে অকণমান নিব লাগিব। অঁ ঠিক, মাংস 1 কেজিমান মইও ল'ব লাগিব পাই। দাদা এই আপোনাৰ মাছ লওক। ৰবিনে কমকৈ মাংস কিনা কথাটোৱে জয়ন্তক বৰকৈ আমনি কৰিবলৈ ধৰিলে। সি মনৰ খুদুৱনি সহিব নোৱাৰি ৰবিনক সুধিয়ে পেলালে, এপোৱা মাংসহে ল'লি যে তই, কাৰ মুখত দিবি? সেই তোৰোচোন মোৰ দৰে 3টা মানুহৰ পৰিয়াল, মোৰ দেখোন 1 কেজি মাছ 1 কেজি মাংস দুদিনেই নাযায়। তই কি খাৱ হে? ছোৱালীজনীক ভালকৈ এসাঁজ নোখোৱাও কিয়? সেইটোৱেইটো কথা, তই খালি খাবহে জান, ভৱিষ্যতৰ কথা কিবা চিন্তা কৰনে? মই যে তোক কৈছিলোঁ ইঞ্চুৰেঞ্চ পলিচি এটা খোলাৰ কথা তোৰ ল'ৰাটোৰ নামত, কি কৰিলি? ধেত, সেইবোৰ কথা মোক নক'বি দেই। হাচিম, যি কৰিব লাগে তাকো কৰিম, কিন্তু খাই বৈ যি থাকিব তাৰ পৰাহে কৰিম। মিছাতে পেটত টঙালি বান্ধি ভৱিষ্যতৰ কথা চিন্তা কৰি এই তোৰ দৰে টকা সঁচা মানুহ মই নহয়। এতিয়া চা, মোৰ মোবাইলটো আজি 3 বছৰ হ'ল, নতুন এটা পৰহি চাই আহিছোঁ, 20,000 টকা লাগে। সেইটোতো এতিয়া মই গোটৰ পৰা 10,000 টকা লোন লৈ হ'লেও ল'ব লাগিব। তাকে নকৰি মই কি সেই যি 2-1 টকা হাতত আছে তাকো 15-20 বছৰলৈ সাঁচি থ'ম? না ভাই, এইবোৰ মোৰ দ্বাৰা নহ'ব। তই নোখোৱাকৈ কেনেকৈ টকা সাঁচিব পাৰিছ তইহে জানো। মই কিন্তু বৰ্তমান অলপ সুখেৰে জীয়াই থাকিব পৰাটোহে বিচাৰোঁ। এৰা, ঠিকে আছে দে। জয়ন্তৰ কথা শুনি ৰবিনে আৰু তাক বুজাবলৈ একো চেষ্টা নকৰিলে। আনহাতে ৰবিন আৰু ৰবিনৰ পত্নী দুয়োৰে চিন্তাধাৰা কিন্তু একেই। এদিন ৰবিনে বজাৰ কৰি অহাৰ পিছত তেওঁৰ পত্নীয়ে তেওঁক ক'লে, হ'বচোন, কষ্টমষ্ট কৰি দিনবোৰ পাৰ কৰিব পাৰিলেই হ'ল। ছোৱালীজনীও ডাঙৰ হৈ আহিছে, তাইৰ পঢ়া শুনাৰ পৰা চাকৰি এটা যোগাৰ কৰিব পৰালৈ কিমানখিনি কাম আছে। আমাৰ দৰে তাইৰ দিনবোৰ নিয়াব নোৱাৰি নহয়। বিয়া বাৰু খৰচাটো আছেই, ঘৰটো ভালকৈ বনাবলৈওতো আছে। সদায় একেখন চালিৰ তলত থাকিব পাৰি নেকি? তেনে ক্ষেত্ৰত আপুনি যেনে তেনে খৰচা কৰিলে নহ'ব নহয়। দেখিলে বুলিয়েই আপুনি মোলৈ এই মুখত ঘঁহা ক্ৰীমটো ইমান দাম দি কিয় আনিব লাগে? এহ নহয় হে, তুমি দেখনীয়াৰ হৈ থকাটো বিচাৰোঁ আৰু মই। হে থক হে, আপেল কেইটামান আনিবলৈ কৈছিলোঁ, তাক কিয় নানিলে? আনিছোঁ, বজাৰৰ মোনাটোতে আছে। ইমান কষ্ট কৰে, আপুনিহে ভাল কিবা এটা খাব লাগে। পিছে সি ক'ত গ'ল, দেখা নাই যে। কিয়, জয়ন্তৰ পুতেকৰ যে বাৰ্থডে নহয়, সি আহি তাইক লৈ গ'লহি। আমাকো মাতিছে, ডাঙৰ পাৰ্টি দিছে। আপোনাক বজাৰত থাকোঁতে ফোন কৰিছিল বোলে, আপুনি নুঠালে। বজাৰত গম নাপায়। পিছে এই জয়ন্তটোৱে কেনেকৈ ইমানবোৰ মেনেজ কৰিব পাৰিছে মই যে ভাবিয়ে নাপাওঁ। সেইবোৰ বাদ দিয়ক, লোকৰ কথাত মন দি কি হ'ব, নিজৰ কথা ভাবক। এৰা, ঠিকেই কৈছা। পত্নীৰ কথাত ৰবিনেও হয় ভৰ দিলে। তেনেতে কৰোণা মহামাৰীৰ বাবে সকলো বেপাৰ বাণিজ্য কাম বন বন্ধ হৈ পৰিল। হাতত সাঁচতীয়া ধন নথকাত জয়ন্তই ঘৰ চলাব নোৱাৰা অৱস্থাত পৰিল। চে, হঠাতে এইবোৰ কি হৈ গ'ল, মই একো বুজিবই নোৱাৰিছোঁ। কাম বন এনেকৈ নোহোৱা হ'লে কি হ'ব? ক'তো একো কাম এটাও নাই যে, কি কৰোঁ কচোন?
হাতত নাই পয়সা এটা, গোটত আছে কিমান যে ধাৰ, ধাৰ মাৰিব নোৱাৰিলে আকৌ সুৰপা আছে। মই এই দুদিন শুবই পৰা নাই জাননে। মইতো তোক আগতেই কৈছোঁ, মানুহৰ দিন একেই নাযায় নহয়, ভাল দিন চলি থাকোঁতেই বেয়া দিনৰ বাবে সাজু হৈ থাকিব লাগে। বুজিছোঁ বন্ধু, মই তোৰ কথা এতিয়াহে ভালকৈ বুজিছোঁ। তই মোক সদায় ভালটোকে কৈ আছিলি, কিন্তু মইহে বুজি পোৱা নাছিলোঁ অ। পিছে তই মোক এতিয়া দুটকামান পাৰ যদি সহায় কৰচোন। কৰিম, নিজৰ বন্ধু হিচাপে তোক নিশ্চয় সহায় কৰিম, কিন্তু তই আজি শপত খাব লাগিব, চাই চিতি চলিবি আৰু ভৱিষ্যতৰ বাবে সাঁচিহে খোৱা বোৱাত খৰচ কৰিবি, বুজিছ? হ'ব, মই আজি শপত খাইছোঁ, আগত সাঁচিম, তাৰ পাছতহে খৰচ কৰিম। আৰু তেতিয়াৰ পৰাই জয়ন্তই ৰবিনৰ নিচিনাকৈ চাই চিতি চলিবলৈ ধৰিলে।